বন্ধু বান্ধৱীসকল, আজি ভিডিঅ'টি আৰম্ভ কৰিছোঁ নামঘৰৰ পৰাই। আজি নামঘৰত কি চলি আছে আৰু কি হৈ আছে সকলোখিনি আজি দেখুৱাই দিম আৰু কৈ দিম। এয়া চাওক, এতিয়া নামঘৰত বৰ্তমান মই আছোঁ। নামঘৰত চাকি জ্বলাবলৈ বুলিয়ে আহিলোঁ। যেতিয়া নহয় ভাদৰ মাহৰ নাম চলি আছে, আপোনালোকে সকলোৱে জ্ঞাত, সকলোৱে ভালে থাকক, কুশলে থাকক তাৰে কামনা কৰি আজি ভিডিঅ'টি আৰম্ভ কৰিছোঁ। আজি আপোনালোকলৈ লৈ আহিছোঁ আমাৰ নামঘৰত হৈ থকা, মানে ভাদৰ মাহত নাম লৈ থকা দিহানামৰ সৰু এটি দিহানাম। তাকে আপোনালোকৰ আগলৈ আগবঢ়াম। আপোনালোকে ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব। আহকচোন আমি উপভোগ কৰোঁ।